নির্লজ্জ, পাখান, অমানবীয়, এগৰাকী দানৱৰূপী ভণ্ড মহিলা কবিৰাজ, মহিলাগৰাকীৰ পাশৱিক কাণ্ডই জোকাৰি কৈছে সমগ্ৰ ৰাজ্য। প্ৰাণ কাঢ়িলে এমহীয়া সন্তানৰ। হয়, এয়া কোনো বাহিৰৰ কাহিনী নহয়, এইখন অসমতে সংঘটিত হৈছে এই ঘটনা। প্ৰথমে আপুনি এইগৰাকীলৈ মন কৰক। ভণ্ড কবিৰাজ গোলাপচান ওৰফে গোলাপী। বহু দূৰৰ পৰা হেনো চিকিৎসাৰ বাবে মানুহ আহে। কব খোজে এই ভণ্ড গোলাপীয়ে। ভাল হয় দিকে তো মানুহ আহে, ভাল নহ'লে আহিলে? আজি মানুহ আহিছেন নাই? আজি অহা নাই। আজি অহা নাই। মৰিগাঁৱৰ গোলাপচান ওৰফে গোলাপী নামৰ এইগৰাকী মহিলা কবিৰাজে এমহীয়া শিশুক অতি নিৰ্মমভাৱে নিৰ্যাতন চলাইছে। যি দৃশ্য মিডিয়া এথিক্সৰ খাতিৰত আমি আপোনালোকক দেখুৱাব নোৱাৰিম। একমহীয়া সন্তানক ডিঙিৰ পিছফালে ধৰি ওলমাই দিয়ে আৰু তাৰ পাছত কোবাই গছৰ ডালপাতেৰে। ঘটনাটো হৈছে আপোনাৰ, মই মোৰ আণ্টিৰ ঘৰত আহিছিলোঁ, পিছত কৈছে যে দুটা সন্তান হৈছে যমক, দুটা কিবা উল্টা পাল্টা কৰি থাকে, ঘৰত থোৱালে চিঞৰি থাকে। পিছত মোক কৈছে এতিয়া কি কৰিব লাগে, মই কৈছোঁ যে এইটো মুকলিত লৈ যাব লাগে, অক্সিজেনৰ প্ৰব্লেম আছে। পিছত এই ল'ৰাটো যিটো ছোৱালী দোকাল সেইটোৰ পিতা যিটো, সি কৈছে এনেটো কবিৰাজৰ ওচৰত লৈ যাব লাগিব। আগতে মানে কবিৰাজৰ এটা ছোৱালী লৈ গৈছিল, এনেকুৱা জাৰা ফুকা কৰিছিল, পিছত ভাল হৈছে, এইটো প্ৰমাণ পাই আমি গৈছোঁ। যোৱাৰ পিছত ৰাতি আপোনাৰ 8:30 বজাত গৈছোঁ, গৈ তাত গৈ কবিৰাজৰ ঘৰক পাইছোঁ। কবিৰাজে জাৰা ফুকা কৰিলে, গছৰ ঢাল এইবিলাক দি কোবাই কোবাই জাৰা ফুকা কৰিছে। কৰাৰ পিছত নিৰ্মমভাৱে এনেকুৱাই এনেকুৱাই, পিছত আমাৰ মানে জাৰা ফুকা কৰিছে যেন এনেকুৱা এনেকুৱা কোবাই, আমাৰ পচন্দ হোৱা নাই। পিছত লগে লগে আমাৰ লৈ আহিছোঁ, আনি মুকলি হস্পিটেলত এডমিশ্যন দিছোঁ। 3-4 দিন ৰখিছে, ICU-ত ৰখাইছে, 3-4 দিন পিছত ঢুকাল। মই একো নকওঁ, মই এইটোৱে কওঁ যাতে যিকোনো ল'ৰা ছোৱালী জন্ম হোৱাৰ পিছত এটাই হওক বা দুটাই হওক, যেনে ডক্তৰৰ লগত যোগাযোগ কৰিব পাৰে বা কবিৰাজৰ ওচৰত যেনে চাপি নাযায়। কবিৰাজৰ ওপৰ ওচৰত গ'লে এনেকুৱা হ'ব পাৰে, আমাৰ নিচিনা এনেকুৱাও মোৰ ভতিজা ঘৰৰ পৰা অনাৰ পিছত কিমান দিন আছিলে জীয়াই? 4 দিন আছিল, 4 দিন আছিল, ICU-ত আছিল, ICU-ত আছিলে, তাৰপিছত ঢুকাল। জি। আনহাতে একেজন কবিৰাজৰ চিকিৎসাৰ নামত চলোৱা অমানসিক কাণ্ডৰ ফলত চিকিৎসালয়ত মৃত্যুৰে যুঁজিছে আন এটি শিশুৱে। কবিৰাজৰ পাশৱিক চিকিৎসাৰ বলি হোৱা দুয়োটি শিশুৱেই ৰূপৈহাটৰ ভকত গাঁৱৰ আজিজুল হকৰ বুলি জানিব পৰা গৈছে। এই গোলাপী কবিৰাজৰ চিকিৎসাৰ নামত ফণ্ডাবীৰ বাবেই পূৰ্বেও কেইবাটিও শিশু মৃত্যুমুখত পৰিছিল, যাৰ বাবে কাৰাবাস পৰ্যন্ত খাটিবলগীয়া হৈছিল এইগৰাকী গোলাপীয়ে। আৰু ইয়াৰ পাছতো কিদৰে এই গোলাপীয়ে কবিৰাজে চিকিৎসা চলাই আছে তাক লৈ এতিয়া উত্থাপিত হৈছে প্ৰশ্ন। গোলাপীৰ স্বামীয়েও দাবী কৰিছে যে বহু দূৰৰ পৰা হেনো মানুহ আহে। বৰ্তমান এই ভণ্ড কবিৰাজগৰাকী পলাতক বুলিও জানিব পৰা গৈছে। বিজ্ঞান আৰু প্ৰযুক্তিৰ যুগত অন্ধবিশ্বাসৰ বলি হৈ কেইবাটাও পৰিয়ালে হেৰুৱাইছে নিজৰ সন্তানক। গতিকে আপোনাৰ অঞ্চলতো যদি এনে ভণ্ডবেজ ঘূৰি ফুৰিছে তেন্তে আপুনিও হওক সাৱধান। আৰু এই ঘটনাটো দেখাৰ পাছত আপুনি কি ক'ব? এইগৰাকী ভণ্ড গোলাপীৰ শাস্তি কি হোৱাটো আপুনি বিচাৰে? জনাব পাৰিব আমাক কমেণ্ট যোগে। ৰূপৈহাটৰ পৰা গুলজাৰ হুছেইন আৰু বটদ্ৰৱাৰ পৰা মুস্তাফা ছালিম আহমেদ, অসম লাইভ 24।